জৰত ডকাই হজত এটা ডকাই পৰ্ণৰ কাৰণে তেওঁলোক এডিক্ট দে আৰ এডিক্ট দিছ পিপল দোজ পিপল দে আৰ এডিক্টেড টু পৰ্ণছ দে আৰ এডিক্টেড টু সেক্স মইতো বিচাৰোঁ কোৰ্টত উঠিবলৈ কাৰণ যিদিনাই সত্যৰঞ্জন বৰা কোৰ্টৰ কাঠগড়াত থিয় হ'ব সেইদিনাই ইছলামৰ কোৰাণখনো কাঠগড়াত থিয় হ'ব চৰিত্ৰ আপোনালোকে পঢ়িবচোন কিতাপবোৰ কিতাপ পঢ়িব হজৰ মহম্মদৰ জীৱনী পঢ়িব কি আছে যে নামাজ যে পঢ়ে ভংগীবোৰ যিবোৰ আছে গোটেইবোৰ আমাৰ যোগাসনৰ ভংগী আমাৰ পৰা চুৰ কৰা নাই কাৰ পৰা চুৰ কৰিছে কাৰণ এই তেওঁলোকে বোলে আই এছ আই এছে কিবা কুটাঘাটো কৰিব হেনো অসমত আই এছ আই এছে বোলে অসমত কুটাঘাত কৰিব কৈছে সেইকাৰণে সময়ত আমি অকণমান সাৱধানে থাকিব লাগিব হজৰত বুলি কৈছোঁ হজৰত যিকোনো নাম ন তেওঁলোকে কিয় হজৰত মহম্মদ বুলি ভাবিছে তাৰমানে হয় নেকি ডকাইত তাৰমানে হজৰত মহম্মদ ডকাইত হয় নেকি মইতো হজৰত কি পালোঁ তহঁতে কি আছে হজৰত এটা ডকাইত মই কৈছোঁ হজৰত এটা ডকাইত সিহঁতে মহম্মদটো লগাই লৈছে নিজে তেওঁলোকে মানে নিজে ভাবে ডকাইত বুলি সেইকাৰণে চাগে নিজৰ গাত লগাই লৈছে কোনোবাই ধাৰণা কৰিছে বুলি আৰু মইতো আৰু ক'ব নোৱাৰোঁ নহয় আই এম নট ৰেছপনচিবল আই এম মই কোনে কি ভাবিছে কোনে কি ধাৰণা কৰিছে সেইটো কাৰণে মই নহয় ৰেছপনচিবল নহয় মই ৰেছপনচিবল এইটোৰ কাৰণে যে মই কি কৈছোঁ মই কি লিখিছোঁ তাত যদি মহম্মদ শব্দটো থাকিলেহেঁতেন তেতিয়াহ'লে মই এটা ৰেছপনচিবিলিটি ল'লোহেঁতেন যিহেতু মহম্মদ শব্দটোৱে মই লিখা নাই গতিকে মই ভাবোঁ কোনে কি ভাবিছে সেইটো লৈ মই চিন্তা কৰিব লাগিব বুলি মই ভবা নাই অঁ সেইটোতো সেইটোতো তেওঁলোকৰ লিখা আছে কিতাপত তেওঁলোকৰ লিখা আছে তেওঁলোকৰ সুৰৰ কথা আছে জন্নতৰ কথা আছে বহুত কিতাপ কিমানৰ নাম ল'ম মই আপোনালোকে নিজে অকণমান ৰিচাৰ্চ কৰিব চব পাব তাতে পাব গোটেইখিনি তাতে লিখা আছে কাৰণ সত্যৰঞ্জন বৰাই এনেই কথাটো নকয় আৰু সেইটো যদি নহয় তাৰপৰা কৈছোঁ যে তেওঁলোকৰ কাৰণে গোটেই মুছলমান সমাজ পাগল বুলি কোৱাৰ নিচিনা যিটো কথা হৈছে তাত মই কুৱেশ্যন মাৰ্ক দিছোঁ যদি নহয় নহয় বুলি কওক কিন্তু সেইটোৱে দেখুৱাই আছে ন জন্নত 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 হোৱাট ইজ জন্নত জন্নতটো কি বস্তু তাতো সেই 72 গৰাকী সুৰৰ বৰ্ণনাই পাইছোঁ ন আমি জন্নতৰ কথা কওঁতে তাৰ কাৰণে পাগল নেকি সকলো তাৰ কাৰণেই যিকোনো কৰিবলৈ প্ৰস্তুত সেইকাৰণে কৈছোঁ তেওঁলোকে নহয় যদি নহয় বুলি কওক কিন্তু তাতকৈ যিধৰণে তেওঁলোকে ব্যৱহাৰ কৰে অশ্লীল ব্যৱহাৰ তেওঁলোকৰ যিখিনি শব্দ বাক্য মোৰতো লাগে তেওঁলোকে অশ্লীলতাৰ বাহিৰে তেওঁলোকে একোৱেই নাজানে দে আৰ এডিক্টেড টু দিছ ছেক্সুৱেল ৰিলেশ্যনশ্বিপছ পৰ্ণগ্ৰাফীৰ কাৰণে তেওঁলোক এডিক্ট পৰ্ণৰ কাৰণে তেওঁলোক এডিক্ট দে আৰ এডিক্ট দিছ পিপুল দোজ পিপুল দে আৰ এডিক্টেড টু পৰ্ণছ দে আৰ এডিক্টেড টু ছেক্স দে আৰ ছেক্স এডিক্টেড পিপুল আৰু ক'ৰবাত ক'ৰবাত কেতিয়াবা এনেকৈও আৰু কবা ক'বলৈ মন যায় কিন্তু আজি নকওঁ আৰু কিছুমান কথা কৈ দিবলৈ মন যায় কম দিয়কচোন সময় থাকক আহি থকা দিনত আকৌ ক'ম কাৰণ এই তেওঁলোকে বোলে আই এছ আই এছে কিবা কুটাঘাতো কৰিব হেনো অসমত আই এছ আই এছে বোলে অসমত কুটাঘাত কৰিব কৈছে সেইকাৰণে সময়ত আমি অকণমান সাৱধানে থাকিব লাগিব এই ধৰণৰ কথা আছে গতিকে আপুনি অকণমান বিবেচনা কৰিব বুলি মোক যেতিয়া ক'লে আৰু মই বিবেচনা কৰিলোঁ মোক বিবেচনা কৰিবলৈ কোনোবাই আহ্বান জনাইছে আৰু মই বিবেচনা কৰিছোঁ সেইকাৰণে তাৰ বাহিৰে এনেকুৱা নহয় যে মই ষ্টেটমেণ্টটো সলাই পেলাইছোঁ কৈ দিয়া নাই আগতো কৈছোঁ বহুতবাৰ কৈছোঁ এতিয়াওতো কৈছোঁ মই হজৰত বুলি কৈছোঁ য়েছ মই লিখিছোঁ অঁ কি পালি তহঁতৰ কি আছে হজৰত নামৰ এটা ডকাইত হওক না কিমান হওকচোন মইতো বিচাৰোঁ এবাৰ মইতো বিচাৰোঁ জেলত যাবলৈ মইতো বিচাৰোঁ কোৰ্টত উঠিবলৈ কাৰণ যিদিনাই সত্যৰঞ্জন বৰা কোৰ্টৰ কাঠগড়াত থিয় হ'ব সেইদিনাই ইছলামৰ কোৰাণখনো কাঠগড়াত থিয় হ'ব যদি ইছলামে মুছলমানে সত্যৰঞ্জন বৰাক কাঠগড়াত থিয় কৰাব খুজিছে তেতিয়া এইটো নিৰ্ধাৰণ কৰি লওক কোৰাণ হাতত লৈ সত্যৰঞ্জন বৰা কাঠগড়াত উঠিব মই যি কৈছোঁ কোৰাণত লিখি থোৱা কথা কৈছোঁ সত্যৰঞ্জন বৰা কাঠগাৰত মানে ইছলামৰ কোৰাণ কাঠগাৰত চৰিত্ৰ আপোনালোকে পঢ়িবচোন কিতাপবোৰ কিতাপ পঢ়িব হজৰ মহম্মদৰ জীৱনী পঢ়িব কি আছে মই কিয় ক'ব লগা হ'লতো বাদ দিয়ে পঢ়া শুনা কৰক আমাৰ মানুহে নপঢ়েই নকৰেই সেইদিনা আৰু এটা কথা কৈছোঁ যে নামাজ যে পঢ়ে ভংগীবোৰ যিবোৰ আছে গোটেইবোৰ আমাৰ যোগাসনৰ ভংগী এই জেগাই দিনত বোলে 5 বাৰ নামাজ পঢ়িব লাগে আমি কি কওঁ পঞ্চভূত পঞ্চতত্ব পঞ্চকন্যা পঞ্চসতী আমাৰ পঞ্চগব্য চব আমাৰ পঞ্চ বৈষ্ণৱতো আছে 5 প্ৰসংগ কৰিব লাগে আমাৰ পৰা চুৰ কৰা নাই কাৰ পৰা চুৰ কৰিছে আমাৰ সনাতন তাহানীৰ পৰা আছে যোগাসনটো ৰাম বা বাবা ৰামদেৱৰ নহয় নহয় পতঞ্জলী কৰা নাই নহয় পতঞ্জলী ঋষি হাজাৰ হাজাৰ বছৰ আগৰ বুদ্ধদেৱৰ আগৰ পতঞ্জলী ঋষি বাবা ৰামদেৱে যোগাসন কৰা নাই তোমালোকৰ হৈছে 1400 বছৰ 1400 বছৰতে আহি কি কোৱা আমাৰ পৰাই নকল কৰে নকল কৰি এইটো আছে সেইকাৰণে সহ্য কৰিব নোৱাৰে কিজানিবা মুখাবোৰ খোল খাই যায় সেইকাৰণে কোৰাণ আপোনাৰ চাওক যেতিয়া আপুনি চিন্তা কৰিবনে মা কালী মহাকালীৰ কথা ক'ব কামৰূপা কামাখ্যাৰ কথা ক'ব কিছুমান বস্তু আপোনাৰ হাতত আনি দি থৈ যাব আপুনি নপঢ়িলেও হ'ব তেতিয়া আপোনাৰ হাততে দি থৈ দিব সেই শক্তিটোৱে সেইটোৱে আল্টিমেট শক্তি আদিশক্তি মহাশক্তি বুলি যেতিয়া কৈছোঁ সেই শক্তিটো আপোনাৰ নিজৰ হাতত আনি দিব পঢ়া শুনাটো কৰিবই লাগিব তাৰপিছত তেওঁলোকে নিজেও আনি কিছুমান দি দিব আপোনাৰ চেতনা দি থৈ যাব তাৰপিছত চাবচোন হয়েই কথাবোৰ এই প্ৰক্ৰিয়াবোৰ ধেৰ দীঘলীয়া কথা এইটোৱে সনাতনৰ বিউটি যে এতিয়া যে কয় ঋষিমুনিসকলে ধ্যান চিন্তা ধাৰণা কৰিছিল অধ্যয়ন কৰা নাছিল লিখি থৈ গৈছিল তেওঁলোকে পঢ়িছিল জানো তেওঁলোকে ধ্যান কৰিছিল সাধনা কৰিছিল তেওঁলোকে লিখি থৈ গৈছিল তাৰপিছতো মহান গ্ৰন্থ লিখি থৈ গৈছে বেদে পঢ়ি পেলাই বেদ লিখিছিল নেকি ব্যাসে বাল্মীকিয়ে পঢ়ি পেলাই ৰামায়ণ লিখিছিল নেকি কিবা পঢ়ি ডিগ্ৰী লৈ কৰিব পৰা নাই তেতিয়াহ'লে কেনেকৈ পাৰিলে সেইবোৰ মহান গ্ৰন্থ কেনেকৈ
হজরত ডকাইত হজরত এটা ডকাইত হে হজরত কোন যিকোনো হব পারে ডকাইত হইছে কোনবাটা গরু চুরৰ নামো আছে দেখুন এই আমাৰ বুলে মাজতে পেপারতে দিছিলে হজরত মাস্টৰ নেকি গরু সিন্ডিকেটৰ লগত জড়িত বুলে হেতু হজরত ডকাইত হব পারে 72 জনৰ কথাটো যে লিখিলে এটা বিশেষ সম্প্ৰদায়ক লৈ পিনি কোৱা হেতু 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 কৈছ না মই কি লিখিছো হজরত কোন হয় স্পষ্ট না মই যেতি মই কৈছো হজরত ডকাইত হজরত এটা ডকাইত হজরত এটা ডকাইত এটা কোনে কি ভাবিছে মই কৈছো মই যি লিখিছো আই এম রেসপন্সিবল ফর ডেথ অনলি কোনে কি ধারণা কৰিছে আই এম নট রেসপন্সিবল ফর ডেথ কোনে কি ধারণা কৰিছে ধারণা কৰাটো নিজৰ কথা नमस्कार आदाब सलाम अलैकुम आज मैं एक वीडियो चलो असलते वीडियो तो मैं कर आगते कि जानी अपना लगे गम पाइछे जे अहोमत एनेको एटा भाइरस आसे जेतु नेकि माने कोरोना भाइरस तार उपर तेटा उलाइसे हांटा भाइरसर उपर तेटा भाइरस उलाइसे हे भाइरस तो नाम हल सत्यरंजन बरा আসলতে এও আমি কাকো মানে এনেকে অসমত যিমান মানুহ আছে বা ভাৰতত যিমান মানুহ আছে আমি পার্সোনালি কাকো এটাক কৰিব নিবিচাৰো কিন্তু যেতিয়া কোনোবা মানুহৰ ধৰ্ম ওপৰত মানে কোনোবা এটাক কৰে তেতিয়া হলে সকলোৰে গান নুম থিয় হৈ যাব ঠিক আছে এতিয়া কথাটো হল আমি তেখেতৰ কথাটো কৈছো যে তেও আসলতে যেটো পোষ্ট কৰিছিলে সেই পোষ্টত লিখিছিলে মুসলমানে মোক সামাজিক মাধ্যমত ব্লক মারি তত পোৱা নাই কিমান করিবি ও বোপাইহত এদিন নিজেই মরিবি অপেক্ষা মাথ সময়ত ঠিক আছে তার মানে এটা একটা ভাবুকি দিছে আচ্ছা তারপিছত লিখিছে এফালে মা কামাখ্যা রূপা কামাখ্যা তথা মহাকালী আনফালে মহাপুরুষ শ্রীমন্ত শঙ্করদেব গুরুজনা তহতর কি আছে ও হজরত নামৰ এটা ডকাইত তাৰমানে ইয়াত এইটোৱে বুজাইছে মহম্মদটো লিখা নাই মই কথাটো মই কৈছোঁ ঠিক আছে মহম্মদটো লিখা নাই অকল হজরত লিখিছে ঠিক আছে হজরত নামৰ এটা ডকাইত ঠিক আছে আৰু 72 গৰাকী চৰিত্ৰহীন হুৰ মানে যৌনচাৰী বেশ্যা যি একেগৰাকীক বাবে বিশ্বৰ প্ৰতিজন মুছলমান পাগল তাৰ বাহিৰে কি আছে তহঁতৰ এইটোৱে বুজাইছে মই আৰু এটা ভিডিঅ' চাইছোঁ অলপ আগত তাত সত্যৰঞ্জন বৰাই কৈছে মই হজৰত মোহাম্মদ লিখা নাই হজৰত বুলি লিখিছোঁ হজৰত বুলি লিখাত আচলতে হজৰত বুলি ক'লে ইয়াত কিন্তু উপমা এটা দিছে এক্সাম্পল দিছে হা এফালে মা কামাখ্যা তথা মহাকালী ঠিক আছে আনফালে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা ঠিক আছে তেখেতৰ লগত যেতিয়া মিলাবলৈ গৈ আছে বা তেখেতৰ লগত যেতিয়া মিলাইছে হজৰত অকল ইয়াত হজৰত লিখিছে মহম্মদ লিখা নাই তাৰমানে আমাৰ হজৰতটো আমাৰ ধৰ্মগুৰু ঠিক আছে কিন্তু আজি যিটো মই ভিডিঅ' চালোঁ এই ভিডিঅ'টোত কৈছে সত্যৰঞ্জন বৰাই এই কাপুৰুষটোৱে এনেকৈ কৈছে যে মই মহম্মদ লিখা নাই মই হজৰত লিখিছোঁ আৰে হজৰত লিখিছ ঠিক আছে মহম্মদ লিখা নাই তাৰমানে এইটো কি হজৰত মহম্মদক তুলনা কৰি কোৱা নাই তাৰমানে কোনোবা হজৰতক সেই তুলনা কৰি কৈছে নেকি এই কাপুৰুষজনে আজি অস্বীকাৰ কৰিলে যে মই হজৰত মহম্মদ লিখা নাই তেনেহ'লে যদি হজৰত মহম্মদ লিখা নাই ইয়াত কি কাৰণে মা কামাখ্যা আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নামটো মানে মিলাই পেলাই এইটো মানে কি কৰিলে হজৰত নামটো মিলালে ঠিক আছে আৰু 72 গৰাকী হুৰ যিটো নেকি হজৰত মহম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামৰ লগত আছিলে ঠিক আছে এতিয়া কথাটো হ'ল মই যিটো ভিডিঅ' চালোঁ অলপ আগত সেই ভিডিঅ'টোত কৈছে মই হজৰত বুলিহে কৈছোঁ এতিয়া কোনোবাই কি ভাবিছে বেয়াকৈ ভাবিছে ভালকৈ ভাবিছে সেইটো তেখেতৰ কথা আৰু ইয়াত এনেকৈ কৈছে সেই ভিডিঅ'টোত এনেকৈ কৈছে যে মই মানে আদালতত যাব বিচাৰোঁ মই জেলত যাব বিচাৰোঁ তাৰমানে ইয়াৰ লগত মই আৰু এটা কথা ক'ম যে আমাৰ কি কয় এই অসমৰ বিধায়ক এজন কি নাম আছিলে কংগ্ৰেছৰ এই শ্বেৰমান আলী তেখেতে কিবা এটা মন্তব্য কৰিছিলে শ্বহীদৰ বিষয়ে তেনে কিবা এটা মন্তব্য কৰিছিলে বেয়া মন্তব্য যি হওক সেইটো বেয়া মন্তব্য আছিলে সেইখিনি কথাত যদি শ্বেৰমান আলী জেলত গৈছে এই মানুহজন ধৰ্মৰ ওপৰত এনেকুৱা আচলতে চাওক ৰাজনীতি ক'বলৈ গ'লে আৰু ধৰ্মক অপমান কৰা মানুহ হিন্দু
অসমত বা ভাৰতত যিমান হিন্দু আছে আমি কিন্তু সকলো মানে সকলো হিন্দুক কেতিয়াও আমি হেৰি নকৰোঁ। হিন্দু বা মুসলমান, মুসলমানৰ ভিতৰতো যেনেকুৱা কিছুমান মানুহ আছে, এই সত্যৰঞ্জন বৰা নিচিনা কিছুমান মানুহ মুসলমানৰ ভিতৰতো আছে, আৰু ধৰক হিন্দুৰ ভিতৰত এই সত্যৰঞ্জন বৰা নিচিনা মানুহ থাকিলে হিন্দু মুছলিম ডিবেট হৈ থাকিব আৰু হিন্দু মুছলিম কাজিয়া হৈ থাকিব। এই কথাটো যিটো লিখিছে যাৰ যাৰ ধৰ্ম, এইটো ব্যক্তিগত কথা, ঠিক আছে, কাৰো ধৰ্ম আমি কাকো অপমান কৰিব বিচৰা নাই। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আছিলে গুৰুজনা, আমি তেখেতক সন্মান জনাওঁ, কিন্তু এইটোওতো আমি বিশ্বাস কৰিব লাগিব বা সকলোৱে বিশ্বাস কৰিব লাগিব যে হজৰত মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লাম এজন মানুহ আছিলে বা এজন ব্যক্তি আছিলে, তেওঁ এজন মহাপুৰুষ আছিলে, ঠিক আছে। এতিয়া এওঁৰ মতে মহাপুৰুষ নহয়, এই সত্যৰঞ্জন বৰাৰ মতে মহাপুৰুষ নহয়, সত্যৰঞ্জন বৰাৰ মতে হৈ আছে এওঁ এজন ডকাইত। আৰু 72গৰাকী চৰিত্ৰহীন নাৰী যিটো কথা কৈছে, এইবিলাকৰ কথা কৈছে বেশ্যা, ঠিক আছে। এতিয়া মই অসম চৰকাৰক মই অনুৰোধ জনাব বিচাৰিছোঁ আৰু অসমৰ DGP মহোদয়ক মই অনুৰোধ জনাব বিচাৰিছোঁ, এই ধৰণৰ যিবিলাক হাণ্ট্ৰা ভাইৰাছৰ ওপৰৰ ভাইৰাছ, এইবিলাক কৰোণা ভাইৰাছৰ ওপৰত হাণ্ট্ৰা ভাইৰাছ ওলাইছে, এই হাণ্ট্ৰা ভাইৰাছৰ ওপৰত হ'ল এই সত্যৰঞ্জন বৰা ভাইৰাছ, ঠিক আছে। যেতিয়ালৈকে এনেকুৱা মানুহৰ মুখ দমন নকৰিব তেতিয়ালৈকে কাজিয়া কেঁচাল লাগিয়ে থাকিব, আৰু ধৰ্মৰ ওপৰত যেতিয়া মানুহক মানে আঘাত কৰি কথা ক'ব তেতিয়াহ'লে আল্টিমেটলি মানুহক চেণ্টিমেণ্টেল হৈ যাব। এতিয়া কথাটো হ'ল, ধৰ্মক যাৰ যাৰ ধৰ্মক আমি সন্মান কৰোঁ, কাৰো ধৰ্মক আমি অপমান নকৰোঁ আৰু আমি কৰিব নিদিওঁ, আৰু কৰিবলৈ কোনোবাই যদি কৰিব চেষ্টা কৰিছে সেইবিলাক আমি ৰোধ কৰিম। এতিয়া কথাটো হ'ল, এই সত্যৰঞ্জন বৰাই আজি যিটো ভিডিঅ'ত মানে আজি যিটো ভিডিঅ'ত কৈছে যে মই ইয়াৰ আগতে মই কৈ গৈছোঁ, ৰিপিট কৈছোঁ আকৌ, যে হজৰত মোহাম্মদ লিখা নাই। যদি হজৰত মোহাম্মদ লিখা নাই, ঠিক আছে, হজৰত মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামক যদি তুলনা কৰি কোৱা নাই, তেনেহ'লে ইয়াত তুলনা কিয় কৰিলে? মহাপুৰুষ যদি এজন চোৰ বা এজন ডকাইত হ'ব পাৰে, হজৰত নামৰ কোনোবা মানুহ এজন ডকাইত হ'ব পাৰে, হজৰত নামৰ কোনোবা মানুহ এজন চোৰ হ'ব পাৰে, হজৰত নামৰ কোনোবা মানুহ এজন মানে ৰেপিষ্ট হ'ব পাৰে, মই সেইটো কোৱা নাই, কিন্তু সেই ৰেপিষ্ট, সেই চোৰ আৰু সেই ডকাইত, এইবিলাক মানুহক এই মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ লগত কিয় তুলনা কৰিব? যদি তেওঁ কৈছে যে মই হজৰত মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামক তুলনা কৰি কোৱা নাই, তেনেহ'লে চোৰ ডকাইতক কিয় এই মহাপুৰুষ শংকৰদেৱৰ লগত তুলনা কৰিব? এক নম্বৰ কথা। দুই নম্বৰ কথা হ'ল, যদি তেওঁ হজৰত মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামৰ এই বৰ্তমান মানে যিটো কথা কৈছোঁ, আজিৰ দিনত কোনোবা চোৰ ডকাইতৰ লগত এই সুৰ শব্দটো তাৰ পৰাই ওলাইছে, সুৰ শব্দটো হাদিছ কোৰাণত মানে লিখা আছে সুৰ বুলি, ঠিক আছে, সেই শব্দটো কিয় উচ্চাৰণ কৰিলে ইয়াত কোনোবা চোৰ ডকাইত বা ৰেপিষ্টৰ লগত কেতিয়াও এই মানে 72গৰাকী মতলব চৰি 72গৰাকী সুৰ নাথাকে, ঠিক আছে। এওঁ ইয়াৰ মিনিং এইটোৱে বুজাইছে যে হজৰত মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামক তুলনা কৰি কথাটো কৈছে। এতিয়া কথাটো হ'ল, মই সকলোকে ৰিকুৱেষ্ট কৰিম ভিডিঅ'টো সত্যৰঞ্জন বৰাৰ কাণলৈকে ইয়ানি তেখেত এই মোৰ ভিডিঅ'টো চাব লাগে, মোৰ ভিডিঅ'টো যাতে সত্যৰঞ্জন বৰাৰ চকুত পৰে। সত্যৰঞ্জন বৰা এজন কাপুৰুষ, যদি মই ক'বলৈ যাওঁ এজন কাপুৰুষ, এইটো ভুল নহ'ব, কিয়নো ছ'চিয়েল মিডিয়াত এটা লিখিছে, লিখি পেলাই ডিলেট কৰিছে, তাৰপিছত আকৌ আজি ইণ্টাৰভিউ এটা দিছে, মিডিয়াৰ আগত ইণ্টাৰভিউ এটা দিছে যে হজৰত বুলি কৈছোঁ মই, মোহাম্মদ লিখা নাই। যদি হজৰত বুলি, ঠিক আছে, চোৰ বা কোনোবা এজন ডকাইতক তুলনা কৰিছ, তেন্তে গুৰুজনা শংকৰদেৱক কিয় ইয়াত মানে কম্পেয়াৰ কৰা হ'ল, ইয়াত কিয় কম্পেয়াৰ কৰা হ'ল, আৰু 72গৰাকী সুৰ কিয় ইয়াৰ মানে এই চোৰ ডকাইতৰ লগত কম্পেয়াৰ কৰা হ'ল? মই কথাটো ইয়াৰ আগতে কৈ গৈছোঁ, হ'ব পাৰে যে কোনোবা এজন চোৰ ডকাইতৰ নাম লৈ হেৰি কৰিছে, কিন্তু এতিয়া কথাটো হ'ল, ইয়াত তুলনা কৰা মানুহজন হৈছে হজৰত মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লাম, ঠিক আছে। মই ইয়াৰ ভিডিঅ' মই চাই থাকোঁ, ইয়াৰ ভিডিঅ'বিলাক যিবিলাক কথা কয় মানে, আৰে তই কি ধৰ্ম কৰি আছ কৰ, তই বিয়া পাতিছ খ্ৰীষ্টান মানুহ, তই কি কৰিবি কৈ থাক, খ্ৰীষ্টান ধৰ্ম কৰিবি নে হিন্দু ধৰ্ম কৰিবি নে কি কৰিবি কৈ থাক, সেইটো আমাক ক'বলগীয়া একো নাই, কিন্তু কোন কোন ধৰ্ম কৰিছে, নামাজততো মই হেৰি চাইছোঁ, তোৰ কম এই পষ্টত মই চাইছোঁ, ঠিক আছে, তোৰ পষ্টবিলাক মই চাইছোঁ, ৰ মই কৈ আছোঁ, নামাজ
পাঁচ ওয়াক্ত নামাজ পড়ে তাত সত্যরঞ্জন বৰা এনেকৈ কৈছে যে মুসলমানৰ পাঁচ ওয়াক্ত নামাজ তাত আমাৰ হিন্দু ধৰ্মৰ এই যোগাসনৰ বাহিৰে একো নাই ঠিক আছে এনেকৈ কথাবিলাক কৈছে তে যিয়ে হওক কোন ধৰ্মত তই কৈছ যে হিন্দু ধৰ্মত যোগাসনৰ বাহিৰে সেই নামাজত একো নাই আমি নামাজ যোগাসন কৰিছোঁ ঠিক আছে মানিছোঁ সেইটো তোমালোকৰ ধৰ্ম তোমালোকে কৰি থাকা একো নাই কিন্তু আমাৰ ধৰ্মত পাঁচ ওয়াক্ত নামাজ অজু কৰিব লাগিব মছজিদত যাব লাগিব বা যত হওক নামাজ পঢ়িব লাগিব সেইটো আমাৰ ধৰ্ম সেইটোত কণ্ট্ৰভাৰ্চি কৰাত কি কথা আছে মইতো ভাবোঁ কণ্ট্ৰভাৰ্চি কৰাত ইয়াত একো কথা নাই ইয়াত একো কথা নাই কথাটো হ'ল তুমি কিয় জ্বলা মুছলমানক তুমি মুছলমানক কিয় জ্বলা এতিয়া কথাটো হ'ল তুমি এজন কাপুৰুষ কায়েৰ বুলি কওঁ মই তুমি এজন কায়েৰ কাপুৰুষ বুলি কওঁ একচুৱেলি ভিডিঅ'টো মই হিন্দীত বনাব লাগিছিলে হিন্দী ভাষাত ক'ব লাগিছিলে সকলোৱে গম পায় যে সত্যৰঞ্জন বৰা এজন মানে ধৰ্ম বিৰোধী কথা কোৱা মানুহ ঠিক আছে ইয়াত নাজানে কিছুমান মই কমেণ্ট পঢ়ি দিছোঁ সত্যৰঞ্জন বৰাই নামাজক লৈ কি কৈছে ইয়াত কৈছে ইছলামৰ নামাজ হিন্দুৰ যোগাসন যোগাসনৰ বাহিৰে অন্য একো নাই ঠিক আছে যোগাসন আমি ক'বলৈ আমিতো তাত ক'বলৈ যোৱা নাই যে আমাৰ নামাজৰ লগত তোমাৰ যোগাসনৰ মিল আছে আমিতো ক'বলৈ যোৱা নাই এতিয়া এইবোৰ কথা কৈ সমাজত কিয় মানে ভাইৰাছবিলাক বিয়পাই আছ কিয় বিয়পাই আছ সমাজত এই কথাবিলাক কৈ তুমি কি কৰা তুমি কোন ধৰ্ম কৰিবা সেইটো কোনোবাক হেৰি কৰি টাৰ্গেট কৰি ক'বলৈনো কি দৰকাৰ আছে আমাৰ কথা হ'ল আমি অসমত থাকোঁ বা হিন্দুস্থানত থাকোঁ ভাৰতত থাকোঁ আমি সকলোৱে মিলিজুলি থাকিম তোমালোকৰ নিচিনা ভাইৰাছ তোমালোক বোলে এতিয়া ভুল হ'ব মই মানে কথাটো ক'ম তহঁতৰ তোৰ নিচিনা ভাইৰাছ তোৰ নিচিনা মানুহ থাকিলে অসমত নহয় গোটেই মানে হেৰিত মানে কণ্ট্ৰভাৰ্চি চলি থাকিব ভাৰতত কণ্ট্ৰভাৰ্চি চলি থাকিব ঠিক আছে আমি বিচাৰোঁ কি আমি বিচাৰোঁ ভালকৈ চলিম সকলোৰ লগত মিলিজুলি থাকিম ঠিক আছে সত্যৰঞ্জন বৰা তোক মই ক'বলৈ যাওঁ যিবিলাক পোষ্ট মই চাওঁ তই যেনেকৈ পোষ্টবিলাক কৰি থাক মুছলমানৰ প্ৰকৃত চৰিত্ৰ জানিবলৈ মোৰ যিকোনো কথাত সিহঁতৰ মন্তব্যবোৰ চাব ঠিক আছে তাৰপিছত যেতিয়া এগৰাকী আৰু আছে ভাৰতক হিন্দু ৰাষ্ট্ৰ নিৰ্মাণ প্ৰতিক্ৰিয়া মা কামাখ্যাৰ বুলি অসমৰ পৰাই আৰম্ভ হৈছে আৰম্ভণি তাৰপিছত আৰু এটা কথা লিখিছে ইয়াত আজিৰ দিনত ভাৰত ভূমিত আন এজন সন্ন্যাসীৰ জন্ম হৈছিল সন্ন্যাসী বাংলাদেশত হিন্দুৰ ওপৰত হোৱা আক্ৰমণত প্ৰত্যক্ষ কৰাৰ সময় সমাগত বাংলাদেশত হিন্দুৰ ওপৰত হোৱা আক্ৰমণত প্ৰত্যক্ষ হিচাপে মাৰ বান্ধি ওলাই অহা সমগ্ৰ বাংলাদেশী হিন্দু সমাজক কৈছ আমি আছ ভয় নকৰিব প্ৰয়োজনত কাষলৈ গৈ লগ দিম অসমত তথা ভাৰত থকা মুছলমান যদি নিজৰ অধিকাৰ বিচাৰি অংশগ্ৰহণ কৰিব পাৰে বাংলাদেশৰ হিন্দুসকলে কিয় নোৱাৰে বাংলাদেশে এনে ইছলামী ৰাষ্ট্ৰ বুলিয়েই যদি তাত হিন্দুসকলৰ ওপৰত এই অত্যাচাৰ হৈ আছে যি হওক বাংলাদেশত যিটো ঘটনা হৈছে বাংলাদেশৰ ঘটনাটো মই নিন্দা কৰিছোঁ ঠিক আছে
কিন্তু মই এটা ভিডিও তাত চাইছিলোঁ যে মূর্তিৰ ভৰিত কোরআন শরীফ রাখিছিলে। আসলতে এইটো কোরআন শরীফ রখাটো সঁচা, কিন্তু এই কোরআন শরীফ মূর্তিৰ ভৰিৰ ওপৰত ধৰক কোনো মুসলমানে রাখিব লাগিব নিশ্চয়, কোনো হিন্দু মানুহ নাই রখা। এইটোত মই একমত যে মূর্তিৰ ভৰিৰ ওপৰত যে কোরআন শরীফ রাখিছে এইটোত 100% নহয়, 1000% এইটো মানে আপোনাক মুসলমান জড়িত। কেন ইয়াত তাত এটা মানে কন্ট্রোভার্সি লগাবলে, এই এনেকুৱা এটা ঘটনা মানে ঘটাবলে তাত মুসলমানে, মুসলমানৰ ভিতৰত কিছুমান বেয়া মানুহ আছে, মই কৈছোঁ যে অকল হিন্দু ভিতৰত নহয় মুসলমানৰ ভিতৰতো বেয়া মানুহ আছে, সেইবিলাক দুষ্কৃতিকাৰীয়ে সেই মূৰ্তিৰ ভৰিৰ ওপৰত কোরআন শরীফ ৰাখিছে, ৰাখি হিন্দু আৰু মুসলিমৰ লগত এটা কাজিয়া সৃষ্টি কৰাইছে। মই এইটো তাৰে মানুহেও কৈছে যে আসলতে এই কামটো কোনো হিন্দু মানুহে করা নাই, এই কামটো কৈছে মুসলমানৰ ভিতৰতে কৰিব লাগিব। বাংলাদেশৰ পৰা যিটো ৰিপৰ্ট আহিছে বা যিটো লিখিছিলে, এটা মানে আপোনাৰ এই মেছেজ এটা লিখিছিলে, সেই মেছেজটো মই শুনিছোঁ। তাত যদি কামটো কৰিছে, সৰি, সেই কামটোত মুসলমান 100% জড়িত। তো গতিকে মই তাৰে হিন্দুবিলাকক মই দোষাৰোপ নকৰোঁ, মই তাৰে যিবিলাক মানে মুসলমান আছে সেই মুসলমান বেয়া মুসলমান যিবিলাক আছে, আসলতে বেয়া মানে সিহঁত মানুহ নহয়, বেয়া মানুহ কেতিয়াও হেৰি মানে মানুহ বুলি ক'ব নোৱাৰি। যোনজন মানুহ বেয়া সেইজনৰ কোনো ধৰ্ম নাই, যোনজন মানুহ বেয়া, মই আকৌ এবাৰ কৈছোঁ, যিজন মানুহ বেয়া সেইজন মানুহৰ কোনো ধৰ্ম নাই, যিজন মানুহ ভাল সেইজন সদায় নিৰপেক্ষত কথা ক'ব। গতিকে মই কৈছোঁ যে বাংলাদেশত যিটো ঘটনা হৈছে তাত মোৰ মতে তাত কোনো হিন্দু মানুহৰ মানে দোষ নাই, তাত 100% মুছলমান জড়িত হৈ আছে। গতিকে সেইটোৰ ওপৰত কিবা ইনভেষ্টিগেশ্যন চলি আছে, সেইটো বাংলাদেশৰ কথা বা তাৰে মানুহে কৰিব, বাংলাদেশ চৰকাৰে কৰিব। বাকী আমাৰ অসমৰ কথাটো মই কৈছোঁ, সত্যৰঞ্জনক আকৌ এবাৰ মই সকীয়াই দিছোঁ যে এই ধৰণৰ মন্তব্য কৰি অসমত বা অসমত এনেকুৱা কোনো ধৰণৰ ভাইৰাছ মানে পেলাব নালাগে। যদি এনেকুৱা হয় মই অসম আৰক্ষী DGP মহোদয় ছাৰক মই আকৌ মানে ৰিকুৱেষ্ট কৰিম, আৰু অসম গভৰ্ণমেণ্টক মই ৰিকুৱেষ্ট কৰিম যে এই ধৰণৰ মানুহ, এনেকুৱা ধৰণৰ মানুহ ইহঁতৰ কিবা এটা ব্যৱস্থা কৰক, যাতে নেক্সট টাইম এইবিলাক কথাৰ কাৰণে হিন্দু আৰু মুছলিমৰ লগত কাজিয়া হয়। সকলো হিন্দু বেয়া নহয়, সকলো মুছলমান বেয়া নহয়, মই আকৌ এবাৰ কৈছোঁ, এই সত্যৰঞ্জন বৰাৰ নিচিনা যিবিলাক মানুহ আছে এইবিলাক মানুহ আচলতে ভাইৰাছ, সমাজৰ ভাইৰাছ। যদি মুছলমানৰ ভিতৰত আছে সিহঁতক এৰেষ্ট কৰক, এৰেষ্ট কৰি সিহঁতৰ উপযুক্ত শাস্তি দিয়ক, যি মানে শাস্তি পায় সেই শাস্তি উপযুক্ত শাস্তি দিয়ক। হিন্দু বুলি কোৱা নাই, মুছলমান বুলি কোৱা নাই, সকলোকে শাস্তি দিয়ক। যদি কোনোবাই দোষী দোষ কৰিছে সিহঁতক নিশ্চয় শাস্তি দিব লাগে। মোৰ কথা এইখিনিয়ে, ভিডিঅ'ত কোৱাৰ কম বেছি হ'ব পাৰে, দুই এষাৰ উল্টা পুল্টাকৈ কৈছোঁ, যদি কোনোবা বেয়া লাগিছে ক্ষমা কৰি দিব। জয় আই অসম।